অসম ভ্রমণলৈ অহা উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ এছ এ বপ্তে আজি কামাখ্যা মন্দিৰ দৰ্শন কৰিব আৰু এতিয়া দেখিবলৈ পাইছে আপোনালোকে কামাখ্যা মন্দিৰত উপস্থিত হৈছে মুখ্য ন্যায়াধীশ কামাখ্যা ভ্রমণৰ পৰিপ্ৰেক্ষিতত মন্দিৰৰ চৌপাশে গঢ়ি তোলা হৈছে কটকটি নিৰাপত্তা বেষ্টনী আমাৰ সাংবাদিক অভিলাষা বৰা আছে বৰ্তমান কামাখ্যাত আমি পোনপটীয়া দৃশ্য আপোনালোকক দেখুৱাইছো আৰু মা কামাখ্যা দৰ্শন কৰিব এয়া দেখিবলৈ পাইছে মা কামাখ্যাৰ আশীষ লবলৈ আগবাঢ়িছে ইতিমধ্যে নীলাচল পাহাৰত গৈ উপস্থিত হৈছে মুখ্য ন্যায়াধীশগৰাকী মন্দিৰৰ চৌপাশে কটকটি নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে মুখ্য ন্যায়াধীশ কামাখ্যা ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত আৰু পুৱাৰ ভাগতে এইদৰে উপস্থিত হৈছে মা কামাখ্যাৰ আশীষ লবলৈ আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক মা কামাখ্যাৰ আশীৰ্বাদ ল'বলৈ আগবাঢ়িছে এইদৰে মুখ্য ন্যায়াধীশগৰাকী আমি অসম ভ্ৰমণত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰু ইয়াৰ মা কামাখ্যাৰ আশীষ ল'বলৈ আগবাঢ়িছে